আজি বনাইছোঁ মই কলপিঠা। ঘৰত থকা বস্তুৰে একদম সহজ উপায়েৰে আজি বনাইছোঁ মই কলপিঠা। যিসকলে নেকি নাজানে কলপিঠা কেনেকৈ বনায়, ভিডিঅ'টো চাই বনাব পাৰিব। গতিকে একদম ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাই গৈ থাকিব। তো গম পালে আজি বনাম মই কলপিঠা, একদম সহজ হয়। সেই আটা যে বনাওঁ আমি, আটা বনোৱাৰ নিচিনাই অকণমান, তাতে আকৌ বহু কলপিঠা যিহেতু কলটো লাগিবই ন, গোটেইবিলাক কম কি লাগে কি নালাগে। অঁ, আগতে এটা মই ভিডিঅ' দিছিলোঁ কলপিঠা বনোৱা, কিন্তু তেতিয়া মানে এটা মই মিউজিক লগাই এনেই দি দিছিলোঁ। তাতে বহুতে কমেণ্ট কৰিছিলে যে বা কেনেকৈ বনাইছা, কলপিঠা কি হয়। মই আচৰিত পাইছোঁ মানে সেইদিনাখন, আমিতো একদম সৰুৰ পৰাই কলপিঠা খাই আহিছোঁ, এইটো কাৰণে আচৰিত লাগিছে যে বহুতেই খাই পোৱা নাই বুলি কিনে কৈছে, নাজানেই বোলে, নামেই শুনা নাই। গতিকে লৈ আহিছোঁ আজি মই ভিডিঅ'টো, কি হয় কলপিঠা সকলোবিলাক গম পাব। গতিকে এতিয়া মই যাম কলপাত কাটিব। কলপিঠা যিহেতু কলপাতত বনাব লাগিব, হয়নে নহয়, আৰু কল লাগিব, কল ইম্পৰ্টেণ্ট, কলপিঠাত কল লাগিবই, নহ'লে একো কলপিঠা নহয়। গতিকে এইফালে আইঅ' বিয়াত ওজন, এইখিনি লৈছোঁ মই কল, এপাচি লৈছোঁ মই সেয়া কল, আৰু কি কি লাগিব বেলেগ বস্তু সেইবিলাকো জনাম। আগতে কাটোগৈ এতিয়া মই কলপাত। কলপাত যিহেতু বহুত বেছি ইম্পৰ্টেণ্ট, আৰু বহুত বস্তু ইম্পৰ্টেণ্ট আছে, গতিকে একদম ভিডিঅ'টো শেষলৈকে চাই থাকিব, গম পাই যাব। আৰু এতিয়া ধুই পখালি লৈ আহিলোঁ মই কলপাত, আৰু গোটেই সহজ হয় জানেনে এই ৰেচিপিটো কলপিঠাৰ। গতিকে ধুনীয়াকৈ ভিডিঅ'টো চাব, একো টান নহয়, ধুনীয়াকৈ শিকিব পাৰিব। গতিকে একদম ভিডিঅ'টো সেইকালৈকে চাই থাকিব। যোগাৰবোৰ এইফালে গোটেইখিনি কৰি লৈছোঁ, তাৰ আগত মই এইফালে জুইকুৰাই জ্বলাইছোঁ। কুটুমতে অকণমান অকণমানকৈ জ্বলিবলৈ ধৰিছে, ইমান গৰম পৰিছে নহয়, হ'লেও কল আছিল যিহেতু বনাব লাগিব, আৰু আপোনালোকৰ ইমান অনুৰোধ যে কলপিঠা বনাব লাগে, গতিকে ইমান কষ্ট কৰিছোঁ, এটা লাইক মাৰি দিব দেই। এতিয়া মই কি লৈছোঁ কলপিঠাৰ কাৰণে গোটেইখিনি যোগাৰ দেখুৱাই আছোঁ। আগতে জুইকুৰা মই ভালকৈ জ্বলাই লওঁ, জুইকুৰা এতিয়া বহুত ভালকৈ লাগিছে, সেইকাৰণে দিছোঁ মই কেৰাহীটো বহাই। ইয়াতে কি লাগিব এতিয়া সেইখিনি আপোনালোকক জনাই দিওঁ। খালি চাউলৰ পিঠাগুড়ি, আৰু এইফালে আছে এয়া গুড়, আৰু এয়া আছিলে কল। কেৰাহীটো গৰমৰ, তো ইয়াতে গোটেইখিনি পিঠাগুড়ি দি দিম। পিঠাগুড়িখিনি খালি কেৰাহীত প্ৰায় 20 মিনিটমান এনেকৈ ভাজি আছোঁ, তেতিয়াৰ পৰা এনেকৈ লৰাই লৰাই আছোঁ, নহ'লে বা তলাত লাগি যায়, একদম ৰঙা হৈ পৰে। অকণমান আগত দেখুৱালে এতিয়া কেনেকুৱা ধৰণে, মানে যেতিয়া নেকি ভাজা লাগে তেতিয়া আপোনালোকে গম পাব যে এনেকৈ এটা এটা হৈ পৰে, মানে লাগি নধৰে, চিপকি এনেকৈ নহয়, এনেকৈ কেঁচা হৈ থাকিলে তেনেকুৱা নহয়। এতিয়া ভাজাও হ'ল, এতিয়া অকণমান ঠাণ্ডা হ'বৰ কাৰণে ইয়াতে তুলি থৈ দিওঁ পিঠাগুড়িখিনি। দেখিলে পিঠাগুড়িবোৰ গোটেই ভাজা হ'ল। এতিয়া আকৌ কল এৰাই আছোঁ, কলেই মেইন, আকৌ কলৰে পিঠা যিহেতু, কল এতিয়া বাকলাই মেলি এনেকৈ মই চৰিয়া এটা তলত লৈছোঁ, ওপৰত আৰু এখন চালনী লৈছোঁ, চালনীখনৰ ওপৰতে এতিয়া মই কলটো ঘঁহি ঘঁহি দিছোঁ। এনেকেই পিঠা বনোৱা হয়, আৰু মিক্সাৰ মেচিনতো কল গুড়ি কৰিব পাৰি, কিন্তু কল যদি মিক্সাৰ মেচিনত গুড়ি কৰা হয় তেন্তে নহয় বহুতেই বেছি একদম মিক্স হৈ যায়, তেন্তে ইমানো ভাল নালাগে। আপোনালোকে এনেকৈ মিক্স কৰিব পাৰিব, মানে ওপৰত এখন চালনী ল'ব, তলত এটা চৰিয়া ল'ব, ওপৰত তাৰপিছত কলটো লৈ এনেকৈ ঘঁহি ঘঁহি যাব, আৰু গুটিকেইটা পেলাই দিব, নহ'লে আকৌ গুটি চুবাই পেলাই খাব বেয়া লাগিব নহয় কলপিঠাত, নহয় জানো, গতিকে গুটিকেইটা পেলাই দিব আৰু এনেকৈ ওপৰত চালনীখনৰ ওপৰত কলকেইটা ঘঁহি ঘঁহি দিব। আৰু কল আপোনালোকে কিমান লয় সেইটো আপোনালোকে জানিব, যাতে পিঠাগুড়িখিনিত কলেৰেই মিক্স কৰিব পাৰে, পানী নিদিয়াকৈ তেনেকৈ কলৰ পৰিমাণটো নিজে কৰি ল'ব পাৰিব। এতিয়া পিঠাগুড়িখিনিও ঠাণ্ডা হ'ল, আৰু এতিয়া মই কলৰ লগত গোটেইখিনি সানি ল'ম, গুড়ো দিম। তেতিয়া কৈছিলোঁ যে গুড় আকৌ দিলেও হয় নিদিলেও হয়, যি ইচ্ছা আৰু, আপোনালোকে যদি দিব বিচাৰে তেন্তে দিব পাৰে।
ভালদরে মিক্স কৰি ললো আৰু এতিয়া ওপৰতে মই গুৰ ছটিয়াই দিছো আকো গুৰ ছটিয়াই দিও আকো এবাৰ মই ভালদরে একদম মিহলাই হানি লৈছো পিটিকি লৈছো ধুনিয়া কৈ তাৰ পিছত যাতে আমি যে ৰুটি বনাও তেনেকুৱা হয় তেনেকুৱাকে এতিয়া মই গোল গোল বনাই গৈ আছো ধুনিয়াকে মিহি কৰি লৈ এনেকে বনাই যাব একদম সহজ হয় হেয়া ৰুটি বেলাৰ নিচিনাকে এতিয়া বেলিব লাগিব এনেকেতো গোল গোল কৰিলো দেখিলে এতিয়া মই লৈছো ইয়াতে এনেকে সেই গোলটো ইয়াতে লৈছো এতিয়া এই পাকখন যে এখন এনেকে ফাস্ট লগাই দিছো তাৰ পিছত এনেকে এতিয়া এটো বস্তু এনেকে হুমুৱাই কেনে এনেকে বেলি গৈ থাকিম তাৱাখন বহাই দিছিলোঁ অকণমান গৰম হোৱাৰ পিছত এতিয়া তাতে কলপাতখন বহাই দিলোঁ অকল কলপাত নহয় এতিয়াতো দেখিছে তাৰ ভিতৰত আছে পিঠাৰ সকলোবিলাক বস্তু এনেকৈ বনাব কৈছিলোঁ নহয় একদম সহজ হয় বুলি দেখিলে একদম সহজ এতিয়া হৈ গ'ল পিঠা তাৰপিছত গাখীৰ চাহ ল'ব ধুনীয়াকৈ খাই দিব একদম মজা লাগিব বনাই থাকোঁতে ঠিকে আমাৰ এই সুমিত বাবা আহি গ'ল তাকো সেইফালে কামত লগাই দিছোঁ ধুনীয়াকৈ সিও সেইফালে বেলি আছে আকৌ আমাৰ মায়ে আজি কেমেৰা কৰি আছে মোক মানে দেখোঁ আকৌ মায়ে এইফালে কেমেৰা কৰি আছে এতিয়া ধুনীয়াকৈ চাহৰ লগত আমি খাম হ'লেই এইখিনি দেখিছে ইমান পাহল আৰু ইফালেও ৰাখিছোঁ আৰু এতিয়া মাত্ৰ বাকী আছে ইয়াৰ পৰা এইখন উলিয়াই উলিয়াই ৰাখিবলৈ কিন্তু এতিয়াই নোলাওঁ আগতে ফটো এখন উঠিব লাগিব থাম নেলৰ কাৰণে সুমিত কিবা ক'বা কম মই এইটো কোৰিয়ান ষ্টাইল এইটো বোলে তাৰ কোৰিয়ান ষ্টাইল হয় তাক মাতিলে আহিছোঁ আকৌ ভাড়া কৰি কিনে ধুনীয়াকৈ আমি সকলোৱে চাহৰ লগত খাই বৈ ল'লোঁ আৰু সেয়া পাকঘৰটো আজি ইমানেই বেছি লেতেৰা হৈ গ'ল ইটো সিটো কৰোঁতে মোৰ ভিডিঅ'টো এডিট কৰোঁতে নহয় ইমান বেছি লাজ লাগিছে বাৰু ইগন'ৰ কৰিব আজিৰ কাৰণে এনেইতো বেলেগ দিনাতো তেনেকুৱা দেখা নাপায় ন আজি ইটো কৰোঁতে সিটো কৰোঁতে গৰমতে মই কমেই নাপালোঁ পিছফালে যে ইমানখিনি লেতেৰা হৈ গ'ল বাৰু যিয়ে নহওক এতিয়া যাম আমি বিহু চাবলৈ ওচৰতে বিহু এখন আছে ভাবিছিলোঁ নাযায় বুলি আকৌ ঢোলৰ মাতনিলে আকৌ যাওঁ যাবও লাগে তেতিয়াৰ পৰা নোযোৱাকৈ আছিলোঁ এতিয়া আকৌ সন্ধিয়াও হ'ল হ'লেও ভাবিছোঁ যাওঁৱেই বৰষুণ কমিছে গতিকে এপাক গৈ আহোঁগৈ আৰু আপোনালোককো দেখুৱাম আৰু পিঠা বনোৱাটো ট্ৰাই কৰিব তো বলক এতিয়া মোৰ লগত ৰেডি হৈ বিহুলৈ যাওঁ বলক আৰু এতিয়া আমি ওলাই মেলি ৰেডি হৈ এতিয়া আহিছোঁ বিহু চাবলৈ ধুনীয়াকৈ বিহু চিহু ধুনীয়াকৈ মানে বিহুটো ধুনীয়াই হয় আমাৰ আকৌ মৰমৰ আদৰৰ বিহুটি সেইফালে এতিয়া ওচৰতে হয় বিহুখন সেইকাৰণে খোজকাঢ়ি কিনে কৈছে গৈ পামেই আৰু ওচৰতে এজনী হ'ল ভাই সেই কেতিয়াবাই অহা তাই এতিয়ালৈকে ঘৰত যাবই হোৱা নাই ৰুকতে গাইছ আমি এতিয়া আহি আছিলোৱে ইমান বেছি বৰষুণ কৈছিলোঁ নহয় বৰষুণো দি আছে কৈছিলোঁ দেই তাইবা মুঠতে বৰষুণ দি আছে দেই সেইফালে চাব পাৰে বিহু চাব যোৱা মানুহ ইমান মানুহ এয়া এজন এটা মাত্ৰ ছাত্ৰী চাৰিজনকৈ মানুহ আমাৰো সেই অৱস্থা হৈছে এটা ছাত্ৰী দুজনী ছোৱালী এতিয়া তাইহে লয় যে মইহে লওঁ তেনেকুৱা হৈছোঁ মানে আমি আৰু যে নহওক তাক বিহু চাইহে আহাই ন বিহু মেইন তো গাইজ এতিয়া আমি আহি আছোঁ এতিয়া একদম সন্ধিয়াই হ'ল এয়া চাব পাৰে ৰাস্তাটোত কোনো নাই আমাৰ এতিয়া বহুতেই ভয় লাগি যায় আৰু সেই ওচৰতে আকৌ শ্মশানখনো আছে নহয় তাতে আৰু আমাৰ বেছি ভয় দুজনী ভয়াটোকে লগ লাগিছোঁ তাৰপিছত আকৌ মই আজি এই চেণ্ডেলযোৰ হাৱে চেণ্ডেলযোৰ সেই মাৰ লগো পিন্ধিছোঁ ডাঙৰ হৈছে পিছলি পিছলিকৈ বা পৰিছে ইমান ভয় আকৌ এইখিনিতো ডাম্পাৰ এখন ডাঙৰ গাড়ী এখন আহিছিলে তাকো ভয় লাগিছে এতিয়া সেয়া আহি পালোঁ এতিয়াহে এটা দুটাকৈ এতিয়া এটা দুটাকৈ মানুহ দেখা পাইছোঁ তেতিয়াহে ভাল লাগিছে এতিয়া বিহুতলৈও পালোঁ সেই বৰষুণৰ দিনে মাৰি আমার
আছে যদি কপালত